আছো, ৰাতি দেউতা আৰু ইয়াত দেখিছেনে কি কৰি আছে, আমাৰ মানে কো এক্টৰ কেইজনে কি কৰি আছে ইয়াত দেখিছে, চাওক ৰিলচ বনাই আছে। ইফালে মই গাড়ীৰ ভিতৰত বহি আছোঁ, আহিলৈ কি চাবা পাবলি পাবলি হাঁহিলি ৰজন জন, আহোঁ মোৰ শেৱালীৰ গুণ যাওঁ বুলি যাবই নুখোজেচোন, মুক্তো ধ্বংসৰ ধুমুহা আমি তেতিয়া অগ্ৰগামী চৰকাৰ খুলিছিলোঁ, তাত বৰ্তমান ছাৰে এটা কথা কৈছিলোঁ যে দুটা মঞ্চ আমাৰ মঞ্চ দুটা মঞ্চ দুটা হ'ব, আমি এতিয়া কলা সংঘ ৰাজু শৰ্মা পংকজ বৰা আৰু মণিজী চাৰিজনী হ'ব, চাৰিজনৰ ভিতৰত মই চেক্ৰেটেৰী আৰু ব্যতিক্ৰম ভূমিকা এই তলা কাম উলিয়াইছে আৰু যথেষ্ট ভাল হৈছে বুলি ভাবিছোঁ। অৱশ্যে মই এতিয়াও চাবলৈ সুবিধা পোৱা নাই, কিছুমান অসুবিধাগত মই অকণমান ব্যস্ত আছিলোঁ, গতিকে যিয়ে নহওক এইখন ছবি যথেষ্ট ব্যতিক্ৰম ভূমি হৈছে আৰু প্ৰত্যেকৰে অভিনয় খুব সুন্দৰ হৈছে আৰু নাজানো আৰু ফাৰ্ষ্ট টাইম কৈছোঁ, ফিল্মৰ মিউজিক ফাৰ্ষ্ট টাইম কৈছোঁ।